সকলোকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে মাছৰ এটি বৰ লোভনীয় ৰেচিপি লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে এই ৰেচিপিটো সম্পূৰ্ণ শেষলৈকে চাব আৰু চাই ভাল পালে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'বলৈ একেবাৰেই নাপাহৰিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু-বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিব। তেন্তে আহক ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। কেৰাহী এটা গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত ৰঙালাওৰ গুটিকেইটা দি দিব লাগিব আৰু গুটিকেইটা অলপমান সোণোৱালী হোৱালৈকে ভাজি ল'ব লাগিব। আপোনালোকে বাৰু ৰঙালাওৰ গুটিৰে মাছৰ ৰেচিপি বনাইছেনে? যদি বনোৱা নাই এবাৰ বনাই খাই চাবচোন, খুবেই সোৱাদ লগা হয় এই মাছৰ ৰেচিপিটো। ৰঙালাওৰ গুটিকেইটা ভজা হৈছে। এতিয়া মিক্সি জাৰ এটাত গুটিকেইটা দি দিব আৰু ভালকৈ গুড়ি কৰি ল'ব লাগিব। এতিয়া আটাইখিনি চেকনি এখনৰ সহায়ত ভালকৈ চালি ল'ব। অকল গুড়িখিনিহে ব্যৱহাৰ কৰিব লাগিব। এয়া গুড়িখিনি চালি লোৱা হৈ গৈছে। কেৰাহী এটা গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত সৰিয়হৰ তেল জোখমতে দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে নিমখ হালধি সানি লোৱা মাছকেইপিচ ভাজি ল'ব লাগিব। ইলুটি সিলুটি কৰি মাছকেইপিচ ৰঙচুৱাকৈ ভাজি ল'ব। মাছকেইপিচ ৰঙচুৱাকৈ ভজা হ'লে উঠাই ৰাখিব। সেই মাছ ভজা তেলতে কাটি লোৱা পিঁয়াজ এফাল, জলকীয়া এটা আৰু খুন্দি লোৱা আদা নহৰু সৰু চামুচেৰে 2 চামুচ দি দিব আৰু আদা নহৰু আৰু পিঁয়াজৰ কেঁচা গন্ধটো গুচি যোৱালৈকে ভাজিব লাগিব। এতিয়া তাত বিলাহীৰ পেষ্ট এটা দি দিব লাগিব আৰু বিলাহীখিনি দিয়াৰ পিছতো বিলাহীৰ কেঁচা গন্ধটো গুচি যোৱালৈকে ভাজিব লাগিব। এতিয়া ৰঙালাওৰ গুটিৰ গুড়িখিনিত অলপ পানী দি দিব আৰু তাৰপিছতো লৰাই 1 মিনিটমান সময় ভাজিব লাগিব। এতিয়া জোখমতে পানী দি দিব আৰু পানীখিনি দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব লাগিব। পানীখিনি দিয়াৰ পিছত ভালকৈ জলখন উতলিবলৈ দিব। আনফালে এটা বাটিত নিমখ, হালধি, জিৰা গুড়ি, ধনিয়া গুড়ি আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ অলপ পানীৰ সৈতে গুলি দি দিব লাগিব। আৰু ভালকৈ উতল আহিলে ভাজি ৰখা মাছকেইপিচ দি দিব আৰু মাছকেইপিচ দিয়াৰ পিছতো পুনৰ 5 মিনিটমান সময় ভালকৈ উতলাব লাগিব। ভালকৈ উতলি জলখন ঘন হ'বলৈ দিব লাগিব। এতিয়া তাত গৰম মছলা গুড়ি সৰু চামুচেৰে 1 চামুচ দি দিব আৰু জলখনৰ সৈতে ভালকৈ মিহলাই দিব আৰু 1 মিনিটমান সময় উতলাব লাগিব। 1 মিনিট উতলাৰ পিছত এয়া ৰঙালাওৰ গুটিৰে মাছৰ লোভনীয় ৰেচিপি ৰেডি হৈ যাব। গেছৰ জুই নুমুৱাই থ'ব আৰু নমাই গৰমে আপোনালোকে এই ৰেচিপিটো ভাতৰ লগত পৰিৱেশন কৰিব। মোৰ এই ৰেচিপিটো চাই যদিহে আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'বলৈ একেবাৰেই নাপাহৰিব। আৰু ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে তেন্তে বন্ধু-বান্ধৱীৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ জনালোঁ।